এটা একপক্ষীয় দৃষ্টিভংগী লৈ খচৰাখন প্ৰকাশ কৰা হ'ল। গতিকে দিল্লীয়ে যি মন যায় তাকে আমাৰ ওপৰত জাপি দিব, এইটো হ'ব নোৱাৰে। মূল বিষয় ছাত্ৰ ছাত্ৰীৰ মংগল। প্ৰথম কথা, ৰাষ্ট্ৰীয় শিক্ষানীতিৰ খচৰাখন ৰাজহুৱা কৰিছে, কিন্তু এই ৰাষ্ট্ৰীয় শিক্ষানীতি খচৰা প্ৰস্তুত কৰোঁতে প্ৰায় 500-480 পৃষ্ঠাৰ এখন খচৰা। এই খচৰা প্ৰস্তুত কৰোঁতে কিন্তু অসমৰ আৰু উত্তৰ এই 7খন ৰাজ্যৰ কোনো শিক্ষাবিদ, কোনো ছাত্ৰ অনুষ্ঠান, কোনো বিশ্ববিদ্যালয় বা মহাবিদ্যালয় বা শিক্ষাবিদৰ লগত আলোচনা কৰা নহ'ল। অসম আৰু উত্তৰ শিক্ষাবিদৰ লগত আলোচনা নকৰাকৈ, কোনো ছাত্ৰ অনুষ্ঠানৰ লগত কথা বতৰা নপতাকেই এই খচৰাখন প্ৰকাশ কৰা হ'ল। আমি তাত দেখিছোঁ যে বাংগালোৰেৰে প্ৰায় 53-54জন শিক্ষাবিদৰ লগত আলোচনা কৰা হ'ল, কিন্তু অসম আৰু উত্তৰ কাৰো লগত কথা বতৰা তেওঁলোকে প্ৰয়োজনীয়তা অনুভৱ নকৰিলে। মানে এখন এটা একপক্ষীয় দৃষ্টিভংগী লৈ খচৰাখন প্ৰকাশ কৰা হ'ল। আনকি পশ্চিমবংগৰো আমি তাত ব্যক্তিৰ নাম, আমি তেনেকৈ উল্লেখনীয় ব্যক্তিৰ নাম দেখা নাই, কিন্তু খচৰা প্ৰকাশ কৰিলে। এতিয়া খচৰা আমাৰ লগত কথা নপতাকৈ, অসম উত্তৰ কথা নপতাকৈ প্ৰস্তুত কৰিলে, আকৌ কৈছে যে 30 তাৰিখৰ ভিতৰত খচৰা ওপৰত মতামত দিব লাগে। এতিয়া মতামতো আমি দিব লাগিব, আৰু সেইকাৰণে মতামতটো কি দিয়া উচিত সেই সম্পৰ্কত আমি আজি শিক্ষাবিদসকলৰ পৰা আমি পৰামৰ্শ ল'বলৈ আলোচনা সভাখন আয়োজন কৰিছোঁ। প্ৰথম কথাটো যে অসমৰ ছাত্ৰ ছাত্ৰীৰ সুৰক্ষিত ভৱিষ্যত নিশ্চিত হ'ব লাগিব। মূল বিষয় ছাত্ৰ ছাত্ৰীৰ মংগল, ছাত্ৰ ছাত্ৰীৰ সুৰক্ষিত ভৱিষ্যতে মূল লক্ষ্য হ'ব লাগিব, আৰু এটা প্ৰতিযোগী মনলৈ ছাত্ৰ ছাত্ৰীসকলে যাতে আগবাঢ়ি যাব পাৰে, আৰু প্ৰতিযোগী মনলৈ অসমৰ ছাত্ৰ ছাত্ৰীসকল আগবাঢ়ি যাব পৰাকৈ উপযোগী সমল এই খচৰা নীতিখনত আছেনে নাই তাকে আজি আলোচনাত উলিয়াবলৈ ব্যৱস্থা কৰা হৈছে। যদি অসমৰ ছাত্ৰ ছাত্ৰীসকলে এটা প্ৰতিযোগী মনলৈ আগবাঢ়ি যাব পৰাকৈ উপযোগী সমল আছে, যিখিনি উপযোগী হয় সেইখিনি আমি গ্ৰহণ কৰিম, যিখিনি উপযোগী নহয় সেইখিনি আমি গ্ৰহণ নকৰোঁ। আৰু সময় খুব কম হৈছে, এইটো 30 তাৰিখৰ ভিতৰত মতামত দিব কোৱা হৈছে। আমি 30 তাৰিখৰ ভিতৰত আমি এটা মতামত দিম, কিন্তু আমি বিচাৰিম যে আৰু সময় প্ৰয়োজন। অসম আৰু উত্তৰ 7খন ৰাজ্যৰ মতামত ল'বৰ কাৰণে সময় আৰু প্ৰয়োজন, খৰধৰ কৰাৰ কোনো প্ৰয়োজন নাই, কাৰণ এইটো ছাত্ৰ ছাত্ৰীৰ মংগলৰ লগত জড়িত এটা বিষয়। আৰু শিক্ষাটো কংক্ৰাইন লিষ্টৰ বস্তু হয়, কিন্তু আমাৰ যুক্তৰাষ্ট্ৰীয় ব্যৱস্থা, গতিকে দিল্লীয়ে যি মন যায় তাকে আমাৰ ওপৰত জাপি দিব, এইটো হ'ব নোৱাৰে। আৰু সেইকাৰণে আমি যুক্তিৰে আগবাঢ়িব খুজিছোঁ যে আমাৰ ছাত্ৰ ছাত্ৰীসকলে প্ৰতিযোগী মনলৈ আগবাঢ়ি যাব পৰাকৈ ইয়াত উপযোগী সমল যিখিনি আছে সেইখিনি বাছি উলিয়াবলৈ চেষ্টা কৰিছোঁ। যিখিনি ভাল ভাল, যিখিনি বেয়া বেয়া, সেইধৰণে চালি জাৰি চাই আমি শিক্ষাবিদসকলৰ পৰা পৰামৰ্শ লৈ 30 তাৰিখৰ ভিতৰত আমি এটা মতামত জনাবলৈ প্ৰস্তুতি চলাইছোঁ। আৰু তাৰপিছত আমি সময় সকলোৱে আজি কৈছে আলোচকসকলে যে অলপ সময়ৰ প্ৰয়োজন, আৰু ভাষা নীতিটো এটা স্পৰ্শকাতৰ বিষয়, আৰু সেইকাৰণে অসম সাহিত্য সভা, বড়ো সাহিত্য সভাকে ধৰি জনজাতীয় জনগোষ্ঠীয় সাহিত্য সভাৰ নেতৃবৰ্গ আজি আমন্ত্ৰণ জনাইছোঁ। তেখেতসকলৰ পৰা ভাষা নীতি সম্পৰ্কত আমি পৰামৰ্শ ল'ম, আৰু বিশ্ববিদ্যালয়, গুৱাহাটী বিশ্ববিদ্যালয়, ডিব্ৰুগড় বিশ্ববিদ্যালয়, তেজপুৰ বিশ্ববিদ্যালয়, কটন বিশ্ববিদ্যালয়, তাৰপৰা আমাৰ কৃষ্ণকান্ত সেন্ধিকৈ মুকলি বিশ্ববিদ্যালয়, আৰু আন আন বিশ্ববিদ্যালয় আৰু বিদ্যালয় স্তৰ, মহাবিদ্যালয় স্তৰ সকলোৰে পৰা আমি পৰামৰ্শ লৈছোঁ। আৰু ইয়াৰ পিছত আমি অসমৰ সকলো শিক্ষক সংগঠনৰ লগতো আমি আলোচনা কৰি তেখেতসকলৰ পৰা আমি পৰামৰ্শ ল'ম। মূল বিষয় ছাত্ৰ ছাত্ৰীৰ সুৰক্ষিত ভৱিষ্যত নিশ্চিত হ'ব লাগিব।